মোহনে ধুনীয়া পুতলা কিনিলে। মোহনৰ গাঁৱত তাৰ ঘৰৰ ওচৰত এখন মেলা অনুষ্ঠিত হৈছিল আৰু মেলাত এবাৰ ভাল ভাল আৰু কম দামৰ খেলা বস্তুৰ দোকানো আছিল। মোহনে ভাবিলে এইবাৰ ভাল পুতলা লৈ ল'ম। মোহনে মাকক পুতলা কিনিবলৈ অলপ টকা বিচাৰিলে। মোহনৰ মাকে তাক 30 টকা অৰ্থাৎ 10-10 টকাৰ 3খন নোট দিছিল। কিন্তু মোহনে ক'লে মোক আৰু কেইটামান পইচা লাগে, সেয়েহে তাৰ মাকে তাক আৰু 50 টকাৰ এখন নোট দিলে। এতিয়া মোহনৰ পুতলা কিনিবলৈ 80 টকা হৈ গ'ল। এতিয়া মোহনে আনন্দেৰে পুতলা কিনিবলৈ মেলাৰ ফালে গ'ল। মোহন এখন পুতলা দোকানৰ কাষত উপস্থিত হ'ল আৰু পুতলা পচন্দ কৰিবলৈ আৰম্ভ কৰিলে। সকলো পুতলাতে দামটো লিখা আছিল। মোহনে এটা 25 টকাৰ পুতলা ভাল পালে। মোহনে দোকানীজনক অৰ্থাৎ 10-10ৰ 3খন নোট দিয়াত দোকানীয়ে ক'লে যে তেওঁৰ ওচৰত ঘূৰাই দিবলৈ খুচুৰা টকা নাই। এতিয়া ভাবা মোহনে কি কৰিলে? ঠিকেই ভাবিছা তোমালোকে। মোহনে ওচৰৰ দোকান এখনৰ পৰা 10 টকীয়া নোট এখন দি তাৰ সলনি 1 টকীয়া 10খন লৈছিল। তাৰপিছত সি পুনৰ দোকানলৈ আহি সেই পুতলাটোৰ বিনিময়ত 2খন 10 টকীয়া নোট অৰ্থাৎ 20 টকা আৰু 1 টকীয়া 5টা অৰ্থাৎ মুঠ 25 টকাত কিনিলে। গতিকে মোহনৰ মনটো বৰ ভাল লাগিল, কাৰণ সি তাৰ পুতলাটো পালে আৰু তাৰ ওচৰত এতিয়াও 50 টকাৰ এখন নোট আৰু 1 টকীয়া 5টা মুদ্ৰা বাকী আছিল, অৰ্থাৎ 55 টকা বাকী আছিল। সি মেলাত আন এখন পুতলাৰ দোকান দেখিলে। এই দোকানখনত বহুত ধুনীয়া ধুনীয়া পুতলা আছিল। মোহনে ভাবিলে আৰু এটা পুতলা কিনি লওঁ। সি ভাবিলে যে পুতলাটো কিনিবলৈ খুচুৰা টকাৰ প্ৰয়োজন হ'ব আৰু সেইকাৰণে সি এজন মানুহৰ ওচৰলৈ গৈ তেওঁৰ পৰা 50 টকা খুচুৰা বিচাৰিলে। মানুহজনে মোহনৰ পৰা 50 টকাৰ নোট এখন লৈছিল আৰু বিনিময়ত তাক 10 টকীয়া 5খন নোট দিছিল। এতিয়া মোহন পুতলাৰ দোকানলৈ গ'ল আৰু এটা পুতলা পচন্দ কৰিলে যাৰ দাম হ'ল 34 টকা। এতিয়া চিন্তা কৰা মোহনে কি কৰিলে বাৰু? তুমি ঠিক ভাবিছা, মোহনে নিজৰ পৰা 10 টকাৰ 3খন নোট আৰু 1 টকাৰ 4টা মুদ্ৰা উলিয়াই দোকানীজনক মুঠ 34 টকা দি পুতলাটো লৈ আনন্দেৰে ঘৰলৈ আহিল। এতিয়া কোৱা মোহনৰ হাতত এতিয়া কিমান টকা বাকী আছে? হয়, মোহনৰ ওচৰত এতিয়া 10 টকাৰ 2খন নোট আৰু 1 টকাৰ 1টা মুদ্ৰা আছে, অৰ্থাৎ মুঠ 21 টকা আছে। মোহন ঘৰলৈ আহি বাকী থকা টকাখিনি মাকক ঘূৰাই দিছিল আৰু ক'লে যে কেনেকৈ সি মেলাত তাৰ প্ৰিয় পুতলাবোৰ খুচুৰা টকাৰে কিনিছিল। তেতিয়া মাকে মোহনক সুধিছিল যে তেওঁ ইমান সহজে কেনেকৈ এইটো কৰিছিল আৰু মোহনে তেতিয়া ক'লে যে স্কুলত 1ক 10কৰ পাঠ পঢ়াৰ সময়ত তেওঁ শিকিছিল যে 1টা 10কত 10টা 1ক আছে আৰু যেতিয়া আমাৰ ওচৰত দিবলৈ 1ক কম হয় তেতিয়া আমি 1 দশকক 10 এককলৈ সলনি কৰিব পাৰোঁ। মইনাহঁত তোমালোকেও 1ক 10ক সহজে বুজি মোহনৰ দৰে পইচাৰ লেনদেন কৰিব পাৰা।